आईना पावर्ड बाय रूपमंत्र आयुर्वेदिक क्रीम ताकि फेस रहे ब्राइट और स्किन भी रहे टाइट सहयोग करिसे नेंडेड डस्टिंग पाउडर डॉक्टर्स प्रेस्क्राइब नंबर 1 ब्रांड क्लोजअप बेसी हटे जटा भरा नूतन क्लोजअप टूथपेस्ट आरो भय ना खाबा एतिया टाइगर आहिबो মার মতে মই মুখৰ লাগবান নথকা এটা হুলস্থুলিয়া লৰা আৰু মানুহৰ বুলি লাজ বুলি কোৱা কিবা এটা বস্তু থাকিব লাগে যিটো হেনো মোৰ গাত নাই ও হেৰি নহয় আপোনালোকৰ লজ্জাৱতী কত আৰু দেখা নিদিব নেকি মই গৌৰীৰ কথা কৈছো গৌৰীৰ সেইদিনা তেওঁক মই ইমান সুবিধা কৰি দিলোঁ আৰু আজি মোকেই বিপদত পেলালে আহি আছোঁ বুলি এনেই কৈ আছে নেকি অহা হ'লে ইমান সময় নেপালেহেঁতেন নে আহোঁতে বাৰু কেনেবাকৈ সেইজনীক দেখিছিলোঁ নেকি নাই দেখা তেনেহ'লে এনেকৈ মানুহজনে বিপদত পেলালে কিয় আজি কামটো নহ'লে মোৰ দেখোন প্ৰব্লেমেই হ'ব আহি থাকিবা মাজে মাজে আহিবতো লাগিবই ইমান হেঁপাহ কৰি আহিলা কেনেকুৱা পালা তুমিহে জানা আৰু বেয়া পোৱাৰ প্ৰশ্নই নুঠে বাট এটা কথাৰ কাৰণেহে বেয়া লাগিল কি হ'ল বেয়া লগাৰ কাৰণে চিন্তা হৈ গ'ল নেকি কি বেয়া পালা জনা হৈ ভাল পালোহেঁতেন নাই নাই আপোনালোক চিৰিয়াছ হ'বলগীয়া কোনো কাৰণ নাই নিজৰ ওপৰত যিটো কনফিডেঞ্চ আছিল সেইটো ভাঙি যোৱাৰ কাৰণেহে বেয়া লাগিছে কি গৌৰীৰ খুব লাজ বুলি মই ঘৰতে শুনিছিলোঁ কিন্তু ভাবিছিলোঁ গৌৰীক যদি মই এক মিনিটৰ কাৰণে লগ পাওঁ তাই লাজটো নোহোৱা কৰিল কিন্তু মোৰে বেড লাগ তাই মোক চান্সেই নিদিলে সেই যি এবাৰ সোমাল আৰুতো ওলাই নাহিল আৰু মইনো বাৰু গৈ তাইক কেনেকৈ ভিতৰত লাজটো ভাগো কওকচোন সেইটো কথাহে হ'লেও কিন্তু মই আশা এৰি দিয়া নাই এয়া ষ্টাৰ্টিংহে তেওঁ কিমান দিনলৈ লাজ কৰি নোনোৱাকৈ থাকিব মই চাই কৈ দিব তেওঁ এ তাইৰ কথা কি ক'বা আৰু তাই তেনেকুৱাই ময়ো তেনেকুৱাই যিটো কাম কৰিম বুলি ভাবোঁ সেইটো কৰোৱেই আৰু ইমান ধুনীয়া ছোৱালী এজনে লাজ কৰি ঘৰৰ ভিতৰত সোমাই থাকিলে হ'বনে বহক বহক সোনকালে আহিম বুলি থাকোঁতে দেৰি হৈ গ'ল নহয় বুজিছেনে মানে আহিবলৈ ওলাওঁতে ঘটনা এটা ঘটিল ঘটনাটো ঘটাৰ লগে লগে আলোচনাত ভাগ ল'ব লগা হ'ল ইফালে আলোচনাত ভাগ ল'লে আপোনাৰ আহিবলৈও দেৰি হয় সেইবোৰ মিলাই থাকোঁতে অলপ দেৰি হ'ল আৰু বুজিছেনে চিন্তা কৰিব নালাগে আপোনাৰ কামটো হৈ গ'ল মাত্ৰ মোৰ অকণমান চকু ফুৰাবলৈ বাকী আৰু চকু নুফুৰাকৈ আকৌ মই সাধাৰণ লাইন লিখা কাগজ এখনো এৰি নিদিওঁ মই আকৌ দেৰি হোৱাৰ কাৰণে চিন্তাত পৰিছিলোঁ নাই নাই কিয় চিন্তা কৰিব লাগে আহিম বুলি কৈছোঁ যেতিয়া আহিমেই কৰিম বুলি কৈছো যেতিয়া কৰিমেই শৰ্মা আহিলে নে নাই খবৰ কৰিছে নে নাই আহিল আহিল তেখেতক আকৌ ঘপহকে লগ পোৱাই দিগদাৰ নহয় সেইকাৰণে আজি পাওঁতে নহয় নহয় মানে তেখেতৰ গাটো বেয়া আছিল সেইকাৰণে ছুটি লৈছিল ৰব ৰব হেৰি নহয় আপুনি আপুনি এইখনৰ দুটা ফটোকপি কৰি আনিব লাগিব কোনখন এইখন হ'ব ঠিক আছে কতোটো গণ্ডগোল নাই চকু নাক মুখ সকলোতো ঠিকেই আছে দেখাত দেখাততো মই এজনী ধুনীয়া ছোৱালী কিন্তু কিন্তু এই ধুনীয়া মুখখনৰ ভিতৰত ক'ত সেই অমংগলীয়া ৰূপটো সোমাই আছে ক'ত আছে ক'ত আছে
হৈ গ'ল, লওক এইটো আপোনাৰ ফাইল। মই আকৌ ভাবিছিলো আজি কামটো নহবই নেকি। কিয়, আজি মই নাহিম বুলি ভাবিছিল নেকি? স্বাভাৱিক কথা, আপোনাৰ আকৌ আহোঁতে পলম হ'ল নহয়। মই আকৌ ভাবিলো ক'ৰবাত জেঙেই লাগিল নেকি, মনত পেলাই চালো নাই, আহোঁতেতো কাকো লগ পাই অহা নাই। তেনেহলে আহি আছো বুলি কৈ মানুহজন নহা হ'ল কিয়? নাই মানে আমাৰ ঘৰত এটা বিয়াৰ আলোচনা চলি আছে। ভাল কথা, ভাল কথা। বিয়া আপোনাৰ ল'ৰা নে ছোৱালী? মোৰ ভতিজাটোৰ। ভতিজা মানে মোৰ একেবাৰে ল'ৰাৰ নিচিনাই, আচলতে দাদা আৰু মই একেলগে থাকো। তাৰমানে সেইদিনা ছোৱালী ঘৰৰ আলহী আহিছিল? হয়, ঠিক ধৰিছে। আচলতে মই তেখেতসকলৰ ঘৰৰ মানুহক লগেই পোৱা নাছিলো নহয়, আৰু তেখেতসকলৰ ঘৰলৈও যোৱা নাছিলো, গতিকে তেখেতসকল আমাৰ ঘৰলৈ অহাৰ পাছত লগ নাপালে কেনেকুৱা হ'ব কওকচোন। হয় হয়, হবলগীয়া মিতিৰৰ মানুহ, গতিকে সকলোৰে লগত চা চিনাকি হবই লাগিব। ৰ'ব, এতিয়ালৈকে ভালকৈ কাৰো লগত চিনাকিয়ে হোৱা নাই, মাত্ৰ খুৰাক খুৰীয়েকক লগ পাইছো, মানে ছোৱালীৰ মাক দেউতাক নাই আৰু দুয়োজনী বায়েক ভনীয়েকে খুৰাক খুৰীয়েকৰ লগত থাকে। ৰ'বচোন ৰ'ব। হয়, ছোৱালী মানে আপোনাৰ হবলগীয়া বোৱাৰীয়ে কলেজত কাম কৰে নেকি? কৰে, আপুনি চিনি পায় নেকি? নামটো গায়ত্ৰী। হয় হয়। তাৰমানে আপোনাৰ ভতিজাকৰ লগতহে গায়ত্ৰীৰ বিয়া? আচ্ছা, তাৰমানে ভৱানী আৰু পৰিবাৰহে আহিছিল আপোনাৰ ঘৰলৈ? হয়। তেওঁলোকে দৰাৰ ঘৰ চাব যাব বুলি জানো, কিন্তু আপোনাৰ ঘৰলৈ যে আহিছিল সেইটো কথা গম পোৱা নাই। পিছে গৌৰী আহিছিল নে নাই? গৌৰী? গায়ত্ৰীৰ ভনীয়েকৰ কথা কৈছো। নাই অহা, সেইকাৰণেতো কৈছো, ঘৰখনৰ সকলো মানুহৰ লগত এতিয়ালৈকে ভালকৈ চিনাকিয়ে হ'ব পৰা নাই, মানে ছোৱালীৰ ভনীয়েক আৰু ভায়েকক মই এতিয়ালৈকে লগেই পোৱা নাই। হ'ব ৰ'ব, ভনীয়েকৰ লগত চিনাকি। মানে ক, ক'ত আছ? আহি আছো। আহি আছো মানে? আহি আছো মিন আহি আছো, যলৈ গৈছিলো তোৰ পৰা আহি আছো। ফটোমিয়াৰ এনেকৈ নোকোৱাকৈ গলি যে, কিবা অসুবিধা হ'ল নেকি? কৈ যোৱা হ'লে কি অসুবিধা হ'লহেঁতেন? নোকোৱাকৈ যোৱাৰ কাৰণে কিবা অসুবিধা হোৱা নাইতো। সচিন তই, ঐ মনটো বিৰাট ভাল লাগি আছে, প্লিজ ব্ৰাদাৰ, খং চং কৰি মুড অফ কৰি নিদিবি না, সোনকালে লগ পাই আছো, বাই। শুনচোন, ই মানে এইবোৰ আপুনি কি কৈছে? চাওক, আপুনি মোৰ আজিৰ চিনাকি নহয়, আজি কিমান দিন ধৰি আপোনাৰ লগত কামবিলাক কৰি আহিছো, আৰু মোৰ প্ৰতিটো কামতে আপুনি সহায় কৰি দি থকা নাই জানো? সেইটোতো মোৰ কৰ্তব্য। যেনেকে নহওক, মোক আপুনি সহায় কৰি দি আহিছেতো, আপোনাৰ অফিচৰ পৰাই, মানে আপোনাৰ টেবুলৰ পৰাই মোৰ পেটৰ ভাত মুকলি হৈ থকা নাই জানো, গতিকে এনেকুৱা এজন মানুহক মোৰ কথাবোৰ নোকোৱাকৈ কেনেকৈ থাকো? গতিকে এনেকুৱা এজন মানুহক যদি মই জনা কথাবোৰ নকওঁ, সেইবুলি ভৱানী গৌৰী গায়ত্ৰীহঁত মোৰ শত্ৰু নহয় দেই, সঁচা কথাটো মই ক'বই লাগিব। যদি এই কথাটোৰ কাৰণে ভগৱানে নকৰক আপোনালোকৰ কেতিয়াবা যদি বিপদ হয়, আৰু যদি মই সেই কথাবোৰ জানো, মোৰ কেনেকুৱা লাগিব কওকচোন। এই যে মই আপোনাক অলপ আগতে কৈছিলোঁ কাৰোবাক দেখি অহাৰ কথাটো, মই গৌৰীক দেখি অহাৰ কথাই কৈছিলোঁ, যদি ওলাই আহোঁতে কেনেবাকৈ তাইক দেখিলোঁ তেতিয়াহ'লে হ'ল আৰু। অৱশ্যে আপুনি এইবোৰ কথা চিন্তা কৰিব নালাগে, প্ৰব্লেমটো গৌৰীৰহে, গায়ত্ৰী নহয় নহয়। মই গৈ থাকোঁ তেনেহ'লে, শৰ্মাদা ওলাই আহিব লাগিলে, মোৰ কামটোত ফচি থাকিব লাগিব। ঠিক আছে, যাওক। আহোঁ তেনেহ'লে। যদি এই কথাটোৰ কাৰণে ভগৱানে নকৰক আপোনালোকৰ কেতিয়াবা যদি বিপদ হয়, হৌৰা কথাবিলাক অলপ বুজি বাজি ক'বা, তুমি মোৰ শত্ৰু নহয়, ঘৈণীহে। মই এটকাটা খৰচ কৰোঁতে দহ বাৰ হিচাপ কৰোঁ সঁচা কথা, কিন্তু প্ৰয়োজনীয় বুলি ভাবিলে লাখ টকা খৰচ কৰিবলৈ ৰেডি। তেওঁলোকে যদি আমাৰ পৰা বস্তুৰ আশা কৰাই নাই, তেনেহ'লে আমি ওস্তাদি মাৰি লাখ টকা খৰচ কৰি বস্তু দিয়াৰ কি দৰকাৰ? আইনা আইনা মৰমে কৰ।